অসম নাট্য সম্মিলনৰ 62 সংখ্যক অধিবেশনৰ আজি দ্বিতীয়টো দিন তেজপুৰ কলেজিয়েট হাইস্কুল খেলপথাৰত ইতিমধ্যে আজিৰ দিনৰ প্ৰথমটো কাৰ্যসূচী আৰম্ভ হ'বলৈ কিছু সময় বাকী আছে আৰম্ভ হ'ব আজি সম্মিলনৰ মূল পতাকা উত্তোলনৰ কাৰ্যসূচী আৰম্ভ হ'ব আমি কিছু পৰিবেশ দেখুৱাবলৈ চেষ্টা কৰিম যেতিয়া 61খন পতাকা ইয়াত সাজু কৰা হৈছে সম্মিলনৰ মূল পতাকা আজি উন্মোচন কৰা হ'ব উত্তোলন কৰা হ'ব তাৰ বাবে 61 গৰাকী নাট্যশিল্পী লগতে বিশিষ্ট ব্যক্তি ইয়াত সাজু হৈ আছে তেওঁলোকে পতাকা উত্তোলন কৰিব আৰু ইয়াৰ পিছতে আজিৰ দিনটোৰ যি কাৰ্যসূচী দিনজোৰা যি কাৰ্যসূচী সেয়া আৰম্ভ হ'ব ইয়াৰ পিছতে সাংস্কৃতিক শোভাযাত্ৰা আছে তাৰ বাবেও সাজু হৈছে আৰু এনেধৰণে এতিয়া জাতীয় সাজপাৰ পৰিধান কৰি প্ৰত্যেকে সাজু হৈ আছে সন্মিলনৰ যি পতাকা সেই পতাকা উত্তোলন কৰিবৰ বাবে নাট্য সন্মিলনৰ সভাপতি কুমাৰ দীপক দাসে মূল যিখন অধিৱেশনৰ যিখন আমি পোনপটীয়া সম্প্ৰচাৰ এই মুহূৰ্তত আপোনালোকক দেখুৱাইছোঁ দ্বিতীয় দিনৰ কাৰ্যসূচী ইতিমধ্যে অনুষ্ঠিত হৈছে তেজপুৰ কলেজিয়েট হাইস্কুল খেলপথাৰৰ বাবে সাজু হৈছে নাট্যকৰ্মীসকল তেজপুৰত ইতিমধ্যে যিহেতু কালিৰ পৰা প্ৰথম দিনৰ কাৰ্যসূচী আৰম্ভ হৈছে বৰ্ণাঢ্য পাঁচদিনীয়া কাৰ্যসূচীৰে ইয়াত নাট্য সন্মিলনৰ যি 62 সংখ্যক অধিৱেশনৰ বৰ্ণাঢ্য কাৰ্যসূচী আৰম্ভ হৈছে কালিৰে পৰা আৰু আজিও দিনজোৰা কাৰ্যসূচী আছে শোভাযাত্ৰাৰ লগতে নাট প্ৰদৰ্শন শিশু নাট প্ৰদৰ্শনৰ ব্যৱস্থা কৰা হৈছে লগতে নাটক প্ৰতিযোগিতা আছে গতিকে আৰু ইতিমধ্যে আপুনি জনাইছেই যে প্ৰায় 400 শতাধিক প্ৰতিনিধি ৰাজ্যৰ বিভিন্ন অঞ্চলৰ 400 শতাধিক প্ৰতিনিধি ইয়াত আহি উপস্থিত হৈছে লগতে প্ৰায় 250ৰো অধিক আজীৱন যি সদস্য আছে নাট্য সন্মিলনৰ আজীৱন সদস্য আছে তেওঁলোক আহি ইয়াত উপস্থিত হৈছে গতিকে বৰ্ণাঢ্য কাৰ্যসূচী ইয়াত আছে আৰু আজিৰ দিনটোৰ যি কাৰ্যসূচী প্ৰথম দিনৰ দ্বিতীয় দিনৰ যি প্ৰথমটো কাৰ্যসূচী সেয়া আৰম্ভ হ'বলৈ এয়া পতাকা উত্তোলন কাৰ্যসূচী আৰম্ভ হ'বলৈ ধৰিছে নাট্য সন্মিলনৰ কেন্দ্ৰীয় সভাপতি কুমাৰ দীপক দাসে আৰম্ভ কৰিব পতাকা উত্তোলন আৰু লগতে 61খন পতাকা ইয়াত উত্তোলন কৰা হ'ব তাৰ বাবে সাজু কৰি তোলা হৈছে এয়া যি জ্যোতি বিষ্ণু ক্ষেত্ৰ তেজপুৰ কলেজিয়েট হাইস্কুল খেলপথাৰৰ জ্যোতি বিষ্ণু ক্ষেত্ৰ জ্যোতি বিষ্ণু ক্ষেত্ৰত ইতিমধ্যে সাজু হৈছে এয়া পতাকা উত্তোলন কৰিছে তেজপুৰৰ জ্যেষ্ঠ ব্যক্তি লগতে তেওঁ জ্যেষ্ঠ নাট্যকৰ্মী বংকিম শৰ্মাই পতাকা উত্তোলনৰ কাৰ্যসূচীৰ কাৰণে সাজু হৈছে শ্ৰীমন্ত শংকৰ মন্দিৰ অনুষ্ঠান সভাপতি তুলন চন্দ্ৰ ভূঞা আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।